অবতি আছে বিৰতি পাছত 2024 ৰ নিৰ্বাচনত বিজেপি UPPL এ মিত্ৰতা নিৰ্বাচনত অৱতীৰ্ণ হ'ব আৰু এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা পুনৰবাৰ UPPL ৰ সভাপতি ৰূপে নিৰ্বাচিত হৈছে প্ৰমোদ বৰ কুকৰাজাৰ লোকসভা সমষ্টিৰ UPPL ৰ হৈ পাৰ্থিত প্ৰক্ষেপৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নতুন কমিটি কুকৰাজাৰৰ চন্দ্ৰপাৰাৰ জৌগালৈ পঠাৰত 11 নৱেম্বৰৰ পৰা অনুষ্ঠিত হয় UPPL দলৰ তৃতীয় ত্ৰিবাৰ্ষিক অধিৱেশন অধিৱেশনৰ অন্তিম দিনা উপস্থিত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অধিৱেশনত অংশ লৈ মুখ্যমন্ত্ৰী 150 কোটি টকা ব্যয়েৰে কুকৰাজাৰত এখন অত্যাধুনিক ষ্টেডিয়াম নিৰ্মাণৰ ঘোষণা কৰে অধিৱেশনৰ অন্তিম দিনা উলিওৱা হয় বিভিন্ন জাতি জনগোষ্ঠীৰ বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা আৰু ইয়াতে মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰে যে মুখ্যমন্ত্ৰীৰ মিত্ৰতা সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰে UPPL দলৰ তৃতীয় ত্ৰিবাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈছিলে UPPL দলৰ যি যোৱা 7 বছৰৰ যাত্ৰা সেই যাত্ৰাক আকৌ এবাৰ ৰোমন্থন কৰিলোঁ আজি UPPL দল অতি কম সময়ৰ ভিতৰতে বিটিআৰত শাসন ক্ষমতাৰ বাগজৰি ল'বলৈ সক্ষম হৈছে মই UPPL দলৰ এই 7 বছৰীয়া বৰ্ণিল যাত্ৰাক পুনৰ এবাৰ অভিনন্দন জনাইছোঁ আৰু ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰ গোট হিচাপে তেওঁলোকে আমাৰ লগত আগবঢ়াই অহা সহায় সহযোগিতাৰ বাবে কৃতজ্ঞতা জনাইছোঁ মই আশা কৰোঁ যে UPPL দলে বড়োভূমিৰ উন্নয়নৰ কাৰণে আৰু বড়োভূমিত বাস কৰা সকলো জাতি জনগোষ্ঠীৰ উন্নয়নৰ হকে কাম কৰিব JPP দল আচলতে তেওঁলোক BJPৰে মিত্ৰ দল আছিলে মই কথা পাতি আছোঁ মই ভাবোঁ যে এইটো একো ইমান ডাঙৰ সমস্যা নহয় একে হ'ব কি হ'ব সেইটো আমাৰ যেতিয়া BJP UPPL AJPৰ আলোচনা হ'ব তেতিয়া ঠিক হ'ব কিন্তু আমি একেলগে থাকিম সেইটো আমি নিশ্চিত মুৰ্দাক কোনে চেলেঞ্জ কৰিব জিন্দা থাকিলে আমি চেলেঞ্জ কৰিম যে আমি দেখিম আল্লাৰ শক্তি বেছি নে এই পাপীসকলৰ শক্তি বেছি